এটা গুৰুত্বপূৰ্ণ খবৰ ৰাজ্যৰ ভেঞ্চাৰ বিদ্যালয়সমূহ প্ৰাদেশীকৰণ কৰাক লৈ সদৌ অসম অপ্ৰাদেশিকিত শিক্ষক কৰ্মচাৰী সংস্থাৰ এটি সজাতি দলে ৰাজ্যৰ শিক্ষামন্ত্ৰীগৰাকীক সাক্ষাৎ কৰে আৰু শিক্ষামন্ত্ৰীৰ জৰিয়তে মুখ্যমন্ত্ৰীলৈ স্মাৰক পত্ৰ প্ৰদান কৰে সদৌ অসম অপ্ৰাদেশিকিত শিক্ষক কৰ্মচাৰী সংস্থাক শিক্ষামন্ত্ৰীগৰাকীয়ে কি কৈছিল আমি শুনো আহকচোন নমস্কাৰ পোনপ্ৰথমে আপোনালোকক মোৰ পৰিচয়টো দিছোঁ নাম ডক্তৰ জুৰিপ্ৰিয়া দেৱী অধ্যক্ষ দুনি স্নাতক মহাবিদ্যালয় আৰু জয় জয়তে আপোনালোকক অপ্ৰাদেশীকৃত শিক্ষক কৰ্মচাৰী সন্থাৰ তৰফৰ পৰা আপোনালোকক আন্তৰিক অভিনন্দন আৰু স্বাগতম জনাইছোঁ এটা বিশেষ কথাৰ কাৰণে আচলতে মই ভিডিঅ'টোত আহিলোঁ যোৱাকালি আমি শিক্ষামন্ত্ৰী মহোদয়ে আমাক মাতি পঠাইছিল আৰু এয়া নিৰ্দেশ আছিল মুখ্যমন্ত্ৰী মহোদয়ৰ তৰফৰ পৰা আৰু সেই সূত্ৰে আমি যোৱাকালি প্ৰায় দহগৰাকী প্ৰতিনিধি শিক্ষক প্ৰতিনিধি আমি সচিবালয়ত উপস্থিত হৈছিলোঁ আৰু সময় অনুসৰি আমি মাননীয় অসমৰ শিক্ষামন্ত্ৰী ডক্টৰ ৰণোজ বেগুদেৱৰ কাৰ্যালয়ত আমি উপস্থিত হৈ তেখেতৰ লগত আমি বাৰ্তালাপ কৰিছিলোঁ স্কুল এল পি স্কুলৰ পৰা একেবাৰে মহাবিদ্যালয় পৰ্যায়লৈকে যিমানখিনি প্ৰতিনিধি আছে গোটেইখিনিয়ে আমি গোটেইখিনিয়ে আমি আমাৰ যিমানখিনি প্ৰয়োজনীয় দিশ আছিল গোটেইখিনিৰ ওপৰত আমি আলোকপাত কৰিছোঁ আৰু মাননীয় শিক্ষামন্ত্ৰী মহোদয়ে অলপ ভাল ধৰণে বিষয়টো চৰ্চা কৰিছে খুব আন্তৰিকতাপূৰ্ণভাৱে আমি আচলতে কথাখিনি প্ৰকাশ কৰিছোঁ আৰু তেখেতেও আমাৰ লগত খুব সহযোগ কৰিছে এল পি স্কুলৰ পৰাই আৰম্ভ কৰি মহাবিদ্যালয়লৈকে আমাৰ প্ৰাদেশিকৰণৰ আওতাত নপৰাৰ বিষয়টোক তেওঁ আকৌ উনুকিয়াইছে আৰু সেই ক্ষেত্ৰত আমি বাৰে বাৰে এটা কথাই কৈছিলোঁ যে আমাক যিহেতু দুহেজাৰ ছয় চনৰ আগৰ যিকোনো আমাৰ এষ্টাব্লিছমেণ্টৰ ডকুমেণ্ট বিচাৰিছিল সেই ক্ষেত্ৰত আমাৰ প্ৰত্যেক অনুষ্ঠানসমূহৰে দুহেজাৰ চাৰি ছয় চনৰ আগত মাটিৰ কাগজ বা আমাৰ বেংক ডা বেংক একাউণ্ট ডকুমেণ্ট বা পৰীক্ষা দিয়াৰ প্ৰমাণ পত্ৰ এই গোটেইবোৰ দিশ যিহেতু আমাৰ মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে আমাক নিৰ্দেশ দিছিল তেনেকুৱা ডকুমেণ্ট থকা মহাবিদ্যালয়লৈ পৰা স্কুল পৰ্যায়লৈকে সকলোখিনিকে প্ৰাদেশীকৰণৰ আওতাত ধৰা হ'ব বুলি গতিকে এই দিশটোক আমি আচলতে যোৱাকালি আকৌ উনুকিয়াইছোঁ আৰু এই দিশটোৰ ওপৰতে আমি বিশেষভাৱে মাননীয় শিক্ষামন্ত্ৰী মহোদয়ক অনুৰোধ জনাইছোঁ যে এই বিষয়টোক আমাৰ ভিত্তি হিচাপে লৈ যিমানখিনি বঞ্চিত হৈ আছে আমাৰ শিক্ষক কৰ্মচাৰী এই গোটেইখিনিকে যিকোনো প্ৰকাৰে আমাক উপকৃত কৰিব লাগে কাৰণটোৱেই হৈছে যে ভাৰতীয় জনতা পাৰ্টী বা আমাৰ অসম চৰকাৰ বৰ্তমান বিকাশৰ দিশত বিভিন্ন দিশ উন্মোচন কৰিছে আমাৰ দিশটোও তাৰ এটা অংশ গতিকে আমাকো তেওঁলোকে এই বিকাশৰ দিশটোত সাঙুৰি লৈ যাতে আমাক আগবঢ়াই লৈ যায় এই কথাটো কৈছোঁ আৰু আজিৰ যিটো আমাৰ অভাৱ অনাটন বা আমাৰ সময় সময় উপযোগী আমি যি বেতন পোৱা নাই বা বিনা বেতনে আমি কেনেদৰে স্কুলৰ পৰা মহাবিদ্যালয়কে প্ৰতিদিনে আমি আমাৰ কৰ্ম সংস্থানটোলৈ গৈ আমাৰ কৰ্ম আমি পালন কৰি আছোঁ গতিকে ইয়াৰ পিছতো আমি বঞ্চিত হৈ থকাৰ কোনো যুক্তিযুক্ততা নাই কেনেকৈ পাৰে আমাক তেওঁলোকে উপকৃত কৰিব পাৰে এই দিশটোকে আমি বাৰে বাৰে তেওঁৰ ওচৰত অনুৰোধ জনাইছোঁ আৰু তেখেতে এই কথাখিনি মুখ্যমন্ত্ৰী মহোদয়ৰ লগত আলোচনা কৰিম বুলি কৈছে আৰু এই আলোচনাৰ অন্তৰালত কি সমাধান হয় সেই দিশটো তেওঁ আমাক আকৌ জনাব গতিকে আমি অধিৰ আগ্ৰহেৰে বাট চাই আছোঁ আমাৰ মনত যিটো নিৰাশাবাদ আহিছিল আমি অকণমান হ'লেও আশাৰ ৰেঙনি দেখিছোঁ কিয়নো আমি যোৱা বিধানসভাত মাননীয় শিক্ষামন্ত্ৰী আৰু আমাৰ মাননীয় পিযুজ হাজৰিকাদেৱৰ মুখৰ ভাষ্যত আমি যিটো গম পাইছিলোঁ যে আমাৰ ভেঞ্চাৰ স্কুলখিনিক প্ৰাদেশীকৰণ কৰাৰ কোনো তেওঁলোকৰ সুবিধা বা তেওঁলোকৰ কোনো বাট ৰখা নাই কিন্তু তথাপিও আমাক মুখ্যমন্ত্ৰী মহোদয়ে নিশ্চয় কিবা এটা শ আমাৰ কাৰণে চিন্তা কৰিছে গতিকে সেইকাৰণে নিশ্চয় আমাক যোৱাকালি আকৌ মাতি পঠিয়াইছিল আৰু আমি গৈ কথাখিনি পাতিলোঁ খুবেই ভাল লাগিছে নিশ্চয় আশা কৰিছোঁ আৰু মাননীয় আমাৰ সদৌ অসম অপ্ৰাদেশীকৃত শিক্ষক কৰ্মচাৰী সংস্থাৰ একেবাৰে এল পি স্কুলৰ পৰা মহাবিদ্যালয় পৰ্যন্ত যিমানখিনি শিক্ষক কৰ্মচাৰী আছে সকলোকে এটাই অনুৰোধ কোনেও বিৰূপ প্ৰতিক্ৰিয়া নকৰিব আমি যিহেতু ৱেইটিঙত আছো আমাৰ ৱেইটিংটো বহুত অসমৰ বহুতজন মানুহে মোৰলৈ ফোন কৰিছে যে এপে আহিব এপেটো অলৰেডি মভ কৰা হৈছে ব্ৰিটিছ চৰকাৰ পঞ্চম মিলি ইডুকেশ্বৰ চেতিয়া এপেৰ বিষয়েতো আমি ইডুকেশ্যন মিনিষ্টাৰে কোনো ধৰণে আমাক কোৱা নাছিলোঁ কিন্তু আমি এটা প্ৰচেছত আগবঢ়াই লৈ গৈ আছোঁ বৰা ছাৰৰ নেতৃত্বত তেওঁ অসমৰ কাৰণে প্ৰাইমাৰীৰ পৰা কলেজলৈকে বৰ্তমান যি অৱস্থাত আছে সেই সকলো বিষয়খিনি এই উদ্দেশ্যটো সমাধান কৰিবৰ কাৰণে তেওঁ প্ৰচেছ কৰিছিল তেতিয়া এডুকেশ্যন মিনিষ্টাৰক তেওঁ জোৰ দিও কথা এটা কৈছিলে আমিয়ক আপোনাৰ আপুনি কিয় মাতিলে সেই বিষয়ে আমাক জনাব লাগে এই ইডুকেশ্যন মিনিষ্টাৰে মিহিকিয়ে হাঁহিখিনি কৈছে যে বৰা ছাৰক হাঁহিখিনি কৈছে যে সেই কথাটো আপোনালোকেই কওক তেতিয়া বৰা ছাৰে অলপ জোৰ দি আকৌ একবাৰ জোৰ দি ক'লে যে তেওঁ এডুকেশ্যন মিনিষ্টাৰ লগে লগে উত্তৰ দিলে যে মই চি এমৰ হৈ আজি আপোনালোকৰ লগত আলোচনা কৰিবৰ কাৰণে মাতিছোঁ সেইটোতো সত্য কথা তাৰপিছত ইয়াত কিহৰ এপেৰ কথা আহি গ'ল মানে অপপ্ৰচাৰ কৰি কিয় প্ৰচাৰ কৰি মানুহ মানুহবিলাকে মানে শিক্ষকসকলে আজি বিমূৰত পৰি গৈছে শিক্ষক সমাজক কিয় মিছা প্ৰচাৰ কৰি আছে এপেৰ কথা এটা শব্দও কোৱা নাই এডুকেশ্যন মিনিষ্টাৰে বা আমাৰ শিক্ষক সংস্থাৰ নেতৃত্বত থকা সভাপতি বৰাচাৰী কোৱা নাছিল আমাক লাগে হাৰ্দিকীকৰণ হাৰ্দিকীকৰণ যেতিয়ালৈকে নহয় তেতিয়ালৈকে আমাৰ ডিমাণ্ড অব্যাহতি থাকিব এই মুহূৰ্তত লগে লগে ইডুকেশ্যন মিনিষ্টাৰে ক'লে যে আপোনালোকৰ বিষয়টো মই চি এম চাৰ লগত আলোচনা কৰিম আৰু খুব কম সময়ৰ ভিতৰত আপোনালোকক ইনভাইট কৰি বিষয়বিলাক মই জনাম বুলি কৈছোঁ আকৌ আমি ইমান ধুনীয়াকৈ আলোচনা কৰাৰ পিছত আলোচনা অহাৰ পিছত দুদিনৰ পিছত আকৌ বিজেপি চৰকাৰে এটা মিটিং কৰিব যে শিক্ষক সমাজক মিছাকৈ অপপ্ৰচাৰ কৰিব যে তেওঁলোকে এই কিবা এটা কৰিব কিবা এটা নকৰিব এইবিলাক কোনেও বিশ্বাস কৰিব নালাগে তেওঁলোকে মিছা মিছা কথাৰে শিক্ষক সমাজক ছাৰ ক'লি ছাৰ আপোনাৰ বিবেচনাত ৰাজু হেৰি বিশ্বজিত চৰকাৰ বা যোগীশ্বৰ চেতি বা পঞ্চম মিলি তেওঁলোকে যে ডেজিগনেশ্যনবিলাক লিখীয়া সভাপতি সম্পাদক প্ৰধান সম্পাদক এইবিলাক এইবিলাকৰ কিবা যুক্তিযুক্ততা আছে নেকি নাই আমি ইতিমধ্যে সাধাৰণ সভাপতি তেওঁলোকক ডিজাৰ্ভ কৰি দিয়া হৈছে নাই তাৰপিছত তেওঁলোকে নিলজ্জভাৱে যে নিজৰ ডেজিগনেশ্যন লিখে তেওঁলোকৰ মান সন্মান ইজ্জত কিবা আছেনে নাই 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 তেওঁলোকে শিক্ষক হয়নে নহয় তেওঁলোকে একচুৱেলি ডিজিগনেশ্যন দিব নালাগে তেওঁলোকে সভাপতি সম্পাদক নাম লৈ কিনে অসমত প্ৰচাৰ কৰিব বিচাৰিছে তেওঁৰ নামটো লৈ কি তেওঁলোকৰ সভাপতি সম্পাদকৰ এতিয়া নাই তেওঁ অলৰেডি অসমৰ মানুহে একোট হৈ কিনি তেওঁলোক সেইদিনাই ডেটটো মই পাহৰিছো সেইদিনা তেওঁলোকৰ সেইদিনা ডিজাৰ্ভ কৰা হৈছে তেওঁলোকে সভাপতি সম্পাদৰ নাম কৈ কৈ কিনে তেওঁলোক চৌব্বিছ চৌব্বিছ ছেপ্টেম্বৰ ছেপ্টেম্বৰ সেইকাৰণে অসমৰ ৰাইজে এতিয়া বিশ্বাস কৰক বৰা ছাৰৰ ওপৰত বিশ্বাস কৰি বা তেওঁৰ লগত নেতৃত্বত চলি থকা বিষয়বিব আপোনালোকে আগবাঢ়ক নিশ্চয় কিবা এটা আহিব মোৰ